নতুন মুখক প্রার্থিত্বৰে বিজেপিৰ চমক অসমৰ পাঁচগৰাকী সাংসদে নাপালে প্রার্থিত্ব সর্বানন্দ সোণোৱাললৈও প্রার্থিত্ব অসমৰ আৰু কোনে কোনে পালে প্রার্থিত্ব ব্যাপক উৎকণ্ঠাৰ অবসান ঘটাই অবশেষত শনিবাৰে বিয়লি শাসকীয় বিজেপিয়ে ঘোষণা করলে আসন্ন লোকসভা নির্বাচনের প্রার্থী নাম প্রথমখন তালিকাত 195 গৰাকী নেতাক দিয়া হৈছে প্রার্থিত্ব যত ভালে সংখ্যক নতুন মুখেও স্থান পাইছে 34 গৰাকী কেন্দ্রীয় মন্ত্রীক দিয়া হৈছে প্রার্থিত্ব এই তালিকাত প্রধানমন্ত্রী নরেন্দ্র মোদী উত্তর প্রদেশের বারাণসী সমষ্টিত পুনৰ প্রার্থিত্ব দিয়া হৈছে একেদৰে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহক পুনৰ গুজরাটের গান্ধীনগর সমষ্টিত প্রার্থিত্ব দিয়া হৈছে 195 গৰাকী প্রার্থীর ভিতর আছে 11 গৰাকী প্রার্থীর নাম যত 3খন নতুন মুখে স্থান পাইছে এই 3গৰাকী প্রার্থী হল গুৱাহাটী লোকসভা সমষ্টিত বিজুলি কলিতা মেধি বিপুত অমর সিং টিসো আৰু নগাঁও সুৰেশ বৰা গুরুত্বপূর্ণ কথা যে সুৰেশ বৰাই যোৱা নৱেম্বৰত কংগ্রেস ত্যাগ কৰি বিজেপিত যোগদান কৰিছিল কংগ্রেসত থাকোতে তেওঁ বৰহমপুৰ বিধানসভা সমষ্টিৰ পৰা কংগ্রেস প্রার্থী হিচাপে প্রতিদ্বন্দ্বিতা কৰি পৰাস্ত হৈছিল তাৰপাছতো সুৰেশ বৰাক নগাঁৱত বিজেপিয়ে প্রার্থিত দিয়াটো গুরুত্বপূর্ণ কথা হিচাপে বিবেচিত হৈছে আনহাতে ৰাজ্যৰ বাকী 8টা লোকসভা সমষ্টিত বিজেপিয়ে প্রার্থিত দিয়া নেতাসকল হল করিমগঞ্জত বৰ্তমানৰ সাংসদ কৃপানাথ মাল্লা মঙ্গলদৈত বৰ্তমানৰ সাংসদ দিলীপ শইকীয়া শোণিতপুৰত ৰঞ্জিত দত্ত শিলচৰত আবকাৰী বিভাগৰ মন্ত্রী পৰিমল শুক্লবৈদ্য কাজিৰঙাত ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ আছা যোৰহাটত বৰ্তমানৰ সাংসদ তপন কুমাৰ গগৈ লখিমপুৰত বৰ্তমানৰ সাংসদ প্ৰদান বৰুৱা আৰু ডিব্ৰুগড়ত কেন্দ্ৰীয় মন্ত্রী সর্বানন্দ সোণোৱাল বিজেপিৰ নতুন দিল্লীস্থিত মুখ্য কাৰ্যালয়ত 195টা লোকসভা সমষ্টিৰ প্ৰাৰ্থী নাম ঘোষণা কৰে দলটোৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক বিনোদ তাওৰে वाराणसी से माननीय प्रधानमंत्री जी नरेंद्र मोदी जी अंडमान निकोबार विष्णु पड़ा रे विष्णु पड़ा रे अरुणाचल प्रदेश किरण रिजिजू अरुणाचल वेस्ट अरुणाचल ईस्ट तापीर गाओ असम करीमगंज अनुसूचित जाति सीट से कृपानाथ मल्ला सिलचर परिमल शुक्ला वैद्य ऑटोनोमस जिला शेड्यूल ट्राइब अमर सिंह टिस्सो गुवाहाटी बिजुली कलिता मेधी मंगलदोई दिलीप सैकिया तेजपुर रंजित दत्ता नौगांव सुरेश बोरा कलियाबोर कामाख्या प्रसाद तासा जोरहाट तोपन कुमार गोगाई डिब्रुगढ़ सर्वानंद सोनोवाल लखीमपुर प्रदान बरुआ ऐसे असम के 11 উল্লেখ যে অসমৰ 5গৰাকী সাংসদক প্ৰাৰ্থিত নিদিলে বিজেপিয়ে বিশেষকৈ ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ তথা পেট্ৰলিয়াম দপ্তৰৰ কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলীক দিয়া নহল প্ৰাৰ্থিত তাৰ পৰিৱৰ্তে সমষ্টিটোত প্ৰাৰ্থিত দিয়া হল প্ৰাক্তন মুখ্যমন্ত্ৰী ৰাজ্যসভাৰ সাংসদ তথা কেন্দ্ৰীয় জাহাজ বন্দৰ আয়ুষ দপ্তৰৰ মন্ত্ৰী সর্বানন্দ সোণোৱাল একেদৰে তেজপুৰ তথা বৰ্তমান শোণিতপুৰ লোকসভা সমষ্টিৰ সাংসদ তথা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘনিষ্ঠ হিচাপে পৰিচিত পল্লৱলোচন দাসক প্ৰাৰ্থিত্ব নিদি ৰাজ্যিক বিজেপিৰ প্ৰাক্তন সভাপতি তথা প্ৰাক্তন মন্ত্ৰী ৰঞ্জিত দত্তক দিয়া হল প্ৰাৰ্থিত্ব গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ কুইনুজাক প্ৰাৰ্থিত্ব নিদি দিয়া হল নতুন মুখ তথা পুৰণি বিজেপি কৰ্মী বিজুলী কলিতা মেধিক ডিফুৰ সাংসদ হৰেণ সিং বেগ প্ৰাৰ্থিত্ব নিদি নতুন মুখ অমৰ সিং টিসক দিয়া হৈছে প্ৰাৰ্থিত্ব তিলচৰৰ সাংসদ ডক্টৰ ৰাজদীপ ৰয়ো বঞ্চিত হল প্ৰাৰ্থিত্বৰ পৰা তেওঁৰ পৰিৱৰ্তে সমষ্টিটোত প্ৰাৰ্থিত্ব দিয়া হল ৰাজ্যৰ আবকাৰী বিভাগৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্যক ইপিনে ৰাজ্যত বিজেপি মিত্ৰজোঁটৰ চৰকাৰ থকাৰ বাবে অংশীদাৰী দল অসম গণ পৰিষদক বৰপেটা আৰু ধুবুৰী সমষ্টি দিয়া হৈছে সমান্তৰালভাৱে কোকৰাঝাৰ সমষ্টি দিয়া হৈছে আন এটা অংশীদাৰী দল ইউ পি পি এলক এই দুয়োটা দলে শীঘ্ৰেই ঘোষণা কৰিব নিজৰ প্ৰাৰ্থী নাম নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট